নিউজ18ৰ তৰফৰ পৰা ইতিমধ্যে সমগ্র ভাৰতবৰ্ষতে যি দুৰ্গা পূজা সমূহক শ্রেষ্ঠতাৰ ভিত্তিত নির্বাচিত কৰা হৈছে আৰু যি ৰাজ্যৰ অসমৰ বিশেষকৈ যি অসম নৰ্থ ইষ্ট নিউজ18ৰ অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা ইতিমধ্যে অসমৰ বিভিন্ন দুৰ্গা পূজা থলীসমূহ ইতিমধ্যে এই পূজাৰ বাবে নির্বাচিত কৰা হৈছে শ্রেষ্ঠ পূজা থলীসমূহ নির্বাচিত কৰা হৈছে আৰু শেহতীয়াকৈ বজালী যি দুৰ্গা পূজা সমিতিসমূহক ইতিমধ্যে নিউজ18ৰ তৰফৰ পৰা আমি এই শ্রেষ্ঠতাৰ বঁটা প্ৰদান কৰিছোঁ আৰু প্ৰথম হিচাপে বজালীৰ পৰা লাভ কৰিছে পাঠালা দুৰ্গা পূজা পৰিচালনা সমিতিয়ে আৰু ইয়াৰ পিছত দ্বিতীয় স্থান লাভ কৰিছে বাগনা যি সাৰ্বজনীন দুৰ্গা পূজা পৰিচালনা সমিতি আৰু তৃতীয় স্থান লাভ কৰিছে পাটাচাইকুছিৰ দুৰ্গা পূজা পৰিচালনা সমিতি আৰু চতুৰ্থ স্থান লাভ কৰিবলৈ সক্ষম হৈছে বাগমাৰা দুৰ্গা পূজা সমিতিয়ে মই এই আনখন স্ক্ৰীণত দেখুৱাই আছোঁ যে আমি যি বাগনা যি সাৰ্বজনীন দুৰ্গা পূজা পৰিচালনা সমিতিক ইতিমধ্যে প্ৰাক্তন সেনা বিষয়ৰ দ্বাৰা আমি নিউজ18ৰ পৰিয়াৰ তৰফৰ পৰা ইতিমধ্যে এই বঁটা প্ৰদান কৰিছোঁ আৰু এই বঁটা প্ৰদান কৰাৰ পিছত আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কেনেকুৱা অনুভৱ যিহেতু নিউজ18ৰ পৰা আপোনালোকে বজালী জিলাৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰিছে হয় প্ৰথমতে আমি সমূহ বাগনা দুৰ্গা পূজা কমিটিয়ে আপোনালোকক চেনেল নিউজ18 চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি এই বঁটাটো পাই আমি যথেষ্ট সুখ অনুভৱ কৰিছোঁ আমাৰ কাৰণে আজি এইটো খুব গৌৰৱৰ দিন কাৰণ এনেকুৱা বঁটা আমাৰ পূজা কমিটিয়ে পোনপ্ৰথমবাৰৰ কাৰণে গ্ৰহণ কৰিছে আপোনালোকৰ নিউজ18 চেনেলৰ জৰিয়তে দি হয় সভাপতি আছে কমিটিৰ কি কয় যিহেতু 16 বছৰ পিছত এনেকুৱা এটা স্বীকৃতি এইবছৰ ব্যতিক্ৰম দুৰ্গা পূজা আজি 15 বছৰে যিমান আছিল এইবাৰ বহুত ব্যতিক্ৰম গতিকে ভৱিষ্যতেও এনেধৰণে মানুহে দলে বলে আহি আমাৰ পূজাখনক সাফল্যমণ্ডিত কৰিব বুলি মই আশা কৰিলোঁ নিউজ18ৰ যি বঁটা এই বঁটা প্ৰদান কৰিছে প্ৰাক্তন সেনা বিষয়া স্থানীয় ব্যক্তি বিশিষ্ট সমাজকৰ্মী আৰু তেওঁ ইতিমধ্যে বঁটা প্ৰদান কৰিছে তেওঁৰ পৰা জানিব বিচাৰিম কি কয় কি অনুভৱ এইটো মই আগতেও কৈছোঁ যে আজি বাগনা আঞ্চলিক সাৰ্বজনীন দুৰ্গা পূজা কমিটিৰ কাৰণে বা মোৰ কাৰণেও বৰ সুখৰ দিন কাৰণ বজালী জিলাৰ ভিতৰতে আমাৰ বাগনাই দ্বিতীয় স্থান লাভ কৰিছে এইটোৱে এটা সুখৰ দিন বুলি মই ভাবিছোঁ আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ হয় বাগনা অঞ্চলৰ দৰে এটা অঞ্চলত ইতিমধ্যে যি দুৰ্গা পূজা অনুষ্ঠিত হৈছে এই দুৰ্গা পূজাৰ যি প্ৰতিমা পুনৰ মই নিউজ18ৰ দেখুৱাইছোঁ ইয়াৰ পূৰ্বেও আমি বাগনাৰ এই দৃশ্য নিউজ18ৰ দেখুৱাইছিলোঁ যেতিয়া আমাৰ ছাৰ্ভে চলি আছিল সেই সময়ত আমি এই পূজাথলীৰ পৰা আমি বিভিন্ন দৃশ্যই আমি নিউজ18ৰ জৰিয়তে যি অসমবাসী ৰাইজ তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আমি ইতিমধ্যে এই দৃশ্য দেখুৱাইছিলোঁ পুনৰ দেখুৱাইছোঁ এই প্ৰতিমাৰ সমূহতে বিগত 16 বছৰ ধৰি এনেধৰণে যি দুৰ্গা পূজা বাগনাবাসী ৰাইজে এটা গ্ৰাম্য অঞ্চলৰ পৰিৱেশ এই পৰিৱেশৰ মাজত ইতিমধ্যে পূজা অনুষ্ঠিত কৰিছে আৰু দ্বিতীয় স্থান লাভ কৰাত এই পূজা পৰিচালনা সমিতিৰ লগতে সমগ্ৰ বাগনাবাসী ৰাইজ ইতিমধ্যে উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে নিউজ18ৰ তৰফৰ পৰা ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষতে যি দুৰ্গা পূজাসমূহক শ্ৰেষ্ঠতাৰ ভিত্তিত নিৰ্বাচিত কৰা হৈছে আৰু যি ৰাজ্যৰ অসমৰ বিশেষকৈ যি অসম নৰ্থ ইষ্ট নিউজ18ৰ অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা ইতিমধ্যে অসমৰ বিভিন্ন দুৰ্গা পূজা থলীসমূহ ইতিমধ্যে এই পূজাৰ বাবে নিৰ্বাচিত কৰা হৈছে শ্ৰেষ্ঠ পূজা থলীসমূহ নিৰ্বাচিত কৰা হৈছে আৰু শেহতীয়াকৈ বজালী যি দুৰ্গা পূজা সমিতিসমূহক ইতিমধ্যে নিউজ18ৰ তৰফৰ পৰা আমি এই শ্ৰেষ্ঠতাৰ বঁটা প্ৰদান কৰিছোঁ আৰু প্ৰথম হিচাপে বজালীৰ পৰা লাভ কৰিছে পাঠালা দুৰ্গা পূজা পৰিচালনা সমিতিয়ে আৰু ইয়াৰ পিছত দ্বিতীয় স্থান লাভ কৰিছে বাগনা যি সাৰ্বজনীন দুৰ্গা পূজা পৰিচালনা সমিতি আৰু তৃতীয় স্থান লাভ কৰিছে পাটাচাইকুছিৰ দুৰ্গা পূজা পৰিচালনা সমিতি আৰু চতুৰ্থ স্থান লাভ কৰিবলৈ সক্ষম হৈছে বাগমাৰা দুৰ্গা পূজা সমিতিয়ে মই এই আনখন স্ক্ৰীণত দেখুৱাই আছোঁ যে আমি যি বাগনা যি সাৰ্বজনীন দুৰ্গা পূজা পৰিচালনা সমিতিক ইতিমধ্যে প্ৰাক্তন সেনা বিষয়ৰ দ্বাৰা আমি নিউজ18ৰ পৰিয়াৰ তৰফৰ পৰা ইতিমধ্যে এই বঁটা প্ৰদান কৰিছোঁ আৰু এই বঁটা প্ৰদান কৰাৰ পিছত আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কেনেকুৱা অনুভৱ যিহেতু নিউজ18ৰ পৰা আপোনালোকে বজালী জিলাৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰিছে হয় প্ৰথমতে আমি সমূহ বাগনা দুৰ্গা পূজা কমিটিয়ে আপোনালোকক চেনেল নিউজ18 চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি এই বঁটাটো পাই আমি যথেষ্ট সুখ অনুভৱ কৰিছোঁ আমাৰ কাৰণে আজি এইটো খুব গৌৰৱৰ দিন কাৰণ এনেকুৱা বঁটা আমাৰ পূজা কমিটিয়ে পোনপ্ৰথমবাৰৰ কাৰণে গ্ৰহণ কৰিছে আপোনালোকৰ নিউজ18 চেনেলৰ জৰিয়তে দি হয় সভাপতি আছে কমিটিৰ কি কয় যিহেতু 16 বছৰ পিছত এনেকুৱা এটা স্বীকৃতি এইবছৰ ব্যতিক্ৰম দুৰ্গা পূজা আজি 15 বছৰে যিমান আছিল এইবাৰ বহুত ব্যতিক্ৰম গতিকে ভৱিষ্যতেও এনেধৰণে মানুহে দলে বলে আহি আমাৰ পূজাখনক সাফল্যমণ্ডিত কৰিব বুলি মই আশা কৰিলোঁ নিউজ18ৰ যি বঁটা এই বঁটা প্ৰদান কৰিছে প্ৰাক্তন সেনা বিষয়া স্থানীয় ব্যক্তি বিশিষ্ট সমাজকৰ্মী আৰু তেওঁ ইতিমধ্যে বঁটা প্ৰদান কৰিছে তেওঁৰ পৰা জানিব বিচাৰিম কি কয় কি অনুভৱ এইটো মই আগতেও কৈছোঁ যে আজি বাগনা আঞ্চলিক সাৰ্বজনীন দুৰ্গা পূজা কমিটিৰ কাৰণে বা মোৰ কাৰণেও বৰ সুখৰ দিন
কারণ বজালি জেলার ভিতরতে আমার বাগনায় দ্বিতীয় স্থান লাভ করেছে, এইটাই এটা সুখের দিন বলে মই ভাবিছো আর আপনাদের ধন্যবাদ জানাইছো। হয়, বাগনা অঞ্চলৰ দৰে এটা অঞ্চলত ইতিমধ্যে যি দুৰ্গা পূজা অনুষ্ঠিত হৈছে, এই দুৰ্গা পূজাৰ যি প্ৰতিমা, এই প্ৰতিমা পুনৰ মই নিউজ18ৰ সহক দেখুৱাইছোঁ। ইয়াৰ পূৰ্বেও আমি বাগনাৰ এই দৃশ্য নিউজ18ৰ সহক দেখুৱাইছিলোঁ যেতিয়া আমাৰ ছাৰ্ভে চলি আছিল। সেই সময়ত আমি এই পূজাথলীৰ পৰা আমি বিভিন্ন দৃশ্য আমি নিউজ18ৰ জৰিয়তে যি অসমবাসী ৰাইজ তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আমি ইতিমধ্যে এই দৃশ্য দেখুৱাইছিলোঁ, পুনৰ দেখুৱাইছোঁ। এই প্ৰতিমাৰ সমূহতে বিগত 16টা বছৰ ধৰি এনেধৰণে যি দুৰ্গা পূজা বাগনাবাসী ৰাইজে এটা গ্ৰাম্য অঞ্চলৰ পরিবেশ, এই পরিবেশের মাজতে ইতিমধ্যে পূজা অনুষ্ঠিত করেছে আর দ্বিতীয় স্থান লাভ করার এই পূজা পরিচালনা সমিতির সমগ্র বাগনাবাসী রাইজ ইতিমধ্যে উৎফুল্লিত হওয়া পরিলক্ষিত হয়েছে।